মই বৰ্তমান বিলবৰুৱা ৰোডত আছো, বিলবৰুৱা ৰাস্তাত আছো, বিলবৰুৱা কলেজৰ সন্মুখত আছো, আৰু সন্মুখত এয়া বিলবৰুৱাৰ সন্মুখে দিয়া বিলবৰুৱাৰ বাট। প্ৰায় এক ডেৰ ঘণ্টাৰ বৰষুণৰ পিছত এই বাটৰ এই অৱস্থা চাওক, জলমগ্ন ৰাস্তা, এইফালে গাড়ী মটৰ আবদ্ধ হৈ আছে। যিসকলে অকণমান সাহস কৰিছে সেইসকলে এই পানী ফালি ফালি ওলাই গৈছে। এটা কথা মন কৰিব যে এই ৰাস্তাটোৰ দুইফালে ড্ৰেইনকেইটা যিটো নতুনকৈ নিৰ্মাণ কৰা হৈছে, দুইটা কাষৰ ড্ৰেইন নতুনকৈ নিৰ্মাণ কৰা হৈছে, তৎসত্ত্বেও কিন্তু এজাক বৰষুণত যেতিয়া সাগৰ সেন পৰিৱেশ, এয়া বিলবৰুৱা কলেজৰ সন্মুখৰ যি পৰিস্থিতি। I don't think you should go. Huh? I don't think you should go. It's like a sea. It has ground clearance and no call. দেখো তো, করিও না, ঘুরাই তো।